Hello students, আজি আমি class 9 advanced mathematics truth table পঢ়িব গৈ আছো। truth table first আছে আমাৰ কি আছে conjunction। conjunction তো কিহে define কৰা হয়? This, হয়নে? যদি P and Q are two statements, then their conjunctive statement is written as this one, a conjunction Q, বা আমি কেনেকে পঢ়িম A and Q। ইয়াৰ আমি কি চাব যাওঁ truth table। ইয়াৰ simple আছে সিহঁতি, আমি দুটা ভেৰিয়েবল লৈ কম P আৰু এটা Q, হয়নে? নাও কি কৰিম P and Q। ইয়াত চাওঁ আমি আমাৰ কিমানটা ভেৰিয়েবল আছে এটা দুটা ভেৰিয়েবল হলে আমাৰ কিমানটা এই লাগিব টুথ ভ্যালু লাগিব টুথ আৰু ফলছ ভ্যালু টোটাল 4টা 2 স্কয়াৰ। তেনেহলে 4টাক আমি কেনে ডিভাইড কৰিব লাগিব দুটা 2 2 false false। নেক্সট তো কেনেকে লিখিম আমি 4টাক আমি হাফ কৰি ললো, হয়নে? 2 স্কয়াৰ কৰিলে 4 পালো, 4 হাফ কৰিলে আমাৰ 2, that means দুটা 2 দুটা false। ফাদাৰ আকৌ 2 ডিভাইড কৰা 1, that means এটা false এটা টুলছ। প্ৰথমে 2 লিখিলো false বনালো, প্ৰথমে false লিখিব পাৰা তোমাৰ কথা। 2 false এটা হল। নাও n conjunctionত কি আহিব 2 2 only 2, বাকি গোটেইখিনিতে কি আহিলে false আহিলে। that means not কি আহিলে 2 and 2 only 2, বাকি all কি হ'ব false হ'ব, হয়নে? তেনেহলে কি আহিব P and Q যদি চাওঁ আমি 2, otherwise বাকিখিনি কি হ'ব false হ'ব। It P is 2 and Q is 2, then কি হ'ব আমাৰ P and Q is true, otherwise all আৰু কি হ'ব সেইবিলাক false হ'ব, false হ'বনে? now আমাক কি লাগে next to লাগে আমাক কি লাগে disjunction। disjunctionত কি আহিব আমাৰ উলোটাটো এইটো চিম্বল। disjunction লজিকেল অপাৰেশনছ হয় আৰু ইয়াক কেনেকে ডিফাইন কৰা হয় অৰে ডিফাইন কৰা হয়। ইয়াৰ ট্ৰুথ টেবল কি হ'ব আমি ইয়াক অৰ লিখিম দেই P Q P R Q। এতিয়া আমাৰ কিমানটা ভেৰিয়েবল আছে দুটা ভেৰিয়েবল আছে 2 স্কয়াৰ মানে 4, ফাৰ্দাৰ ডিভাইড কৰা 2, আকৌ 2 কৰিলে 1, তেনেহলে কি আহিলে প্ৰথমে আমাৰ দুটা 2 2 দুটা false false লিখিম, নেক্সট আকৌ 2 আকৌ যোনটো এইটো আছে এড কৰিবা 1, তাৰমানে নেক্সট এটা 2 এটা false। 2 2 false false 2 false 2 false। আমাৰ n conjunctionত কি আছিলে প্ৰথমে এইটো লিখিলো অৰ, অৰত কি আহিব only false false false, বাকি গোটেইখিনিতে true, simple। তেনেহলে কি গম পালো আমি P and Q কি আহে 2 2 2 আহে, বাকি all false, আৰু P or Q কি আহে false false false, বাকি সবতে true আহিব। now next আছে আমাৰ কি আছে negation আছে, হয়নে? negation মানে not simple। যদি আমি লিখিব চাওঁ
P or Q is always true except when P and Q are both false. Now, negation. Negation means ulta. True become false, false become true. If a proposition P is true, its negation to কেনেকে define কৰিম? And it will be false হ'ব. If P is false, negation of P will true. কিমানটা ভেৰিয়েবল আমি ইউজ কৰিম? এটা, হয়নে? P এটা আছে, মানে 2 to the power 1, 2 to the power 1 means 2. তেনেহ'লে 2 ডিভাইড কৰিলে 1. এটা 2, এটা 2. এটা true, এটা false. দুটা লাগে true, false. Negationত কি আহিব? True become false, false become true. Simple. Now, next আছে আমাৰ conditional আছে. Conditional বা implications. এইটো কেনেকে পঢ়িব পাৰি? If P, then Q বুলি পঢ়িব পাৰি. নহ'লে P implies আমি Q বুলি পঢ়িম. Is read as a if P, then Q, or কেনেকে পঢ়িব পাৰিম আমি? P implies Q. Now, implicationত কি আহিব আমাৰ? এইটো simple. আমি প্ৰথমে দুটা ভেৰিয়েবল লৈ পিনে কৰি চাওঁ. P, Q, P implies Q. কি আহিলে? দুটা ভেৰিয়েবল হ'লে কি আহিব? দুটা লিখিম. True, true, false, false. তেনেহ'লে আকৌ true, false, true, false. Now, ইয়াৰ চোৱা implicationত কি আহে? Only true implies falseত কি আহিব? False আহিব, বাকি সবতে true. Means true আৰু false. False, বাকি সবতে true. হয়নে? In other words, কি লিখিব পাৰিম আমি? A implies Q is always true except P is true and Q is false. আৰু ইয়াতে কিছুমান নোট লিখিব পাৰিম আমি. Contrapositive, inverse. যদি আমি নোটস কেইটামান লিখো. If P implies
P implies Q, then আমি কি কৰিব পাৰিম? Q implies P is কি হ'ব? Call converse of the statement P and Q. তাৰপিছত কি আহিলে? ইনভাৰ্স এটা আহিলে। ইনভাৰ্স কোনটোক ইনভাৰ্স বুলি কয় আমাৰ? Negation of P implies negation of Q is called inverse of the statement. Here statement hobo P and Q. P implies Q or inverse to Q hobo ta negation of P implies negation of Q. Last ase aru eta likhilom contrapositive. Negation of Q implies negation of Q. Ya uluta tu de. Negation of P implies negation of Q. Inverse বুলি কয়। এটা negation of যদি Q implies negation of P is called the contrapositive of the statement P implies Q. Now আমাৰ কি থাকিলে এতিয়া? Last থাকিলে biconditional. Biconditional কি হয় আমাৰ? If and only if. আমি if and only if কৰিম বা equivalent এইটো হয়নে? কেনেকে পঢ়িম আমি? This means P if and only if Q or P if and only if Q এনেকে shortত লিখিব পাৰি or P is equivalent to Q. ইয়াৰ truth table কি আহিলে? P Q P if and only if Q. True, true, false, false. True, false, true, false. হল নে? এটা চোৱা true, true কি আহিব ইয়াত? If and only if চোৱা true, true, true আহিব, false, false, true আহিব, বাকি চবতে false আহিব, হল নে? কেনেকে মই ৰাখিম? If P if and only if Q will be true if truth values of both of P and Q are same. Okay. তেনেহলে এইট কি আহিলে আমাৰ biconditional কি হ'ব? Truth value, এইখিনি truth value বুলি কয় হা। True, false এইখিনি কোৱা হয় truth value. এতিয়া যদি truth value যদি same হয় then true হ'ব, otherwise false. That is কি আসলে? এইটো আসলে biconditional হেৰি আসলে। Conditionaলত কি আসলে? True falseত false হয়, all are কি হ'ব সিহঁতবিলাক? True হ'ব। আৰু নেগেশ্যনত উল্টা আছিলে, কনজাংচনত আছিলে কি আছিলে? কনজাংচনত টু টু টু, বাকি চবতে ফলছ আছিলে। ডিসজাংচনত কি আছিলে? ফলছ ফলছ ফলছ, বাকিখিনি চব ট্ৰু আছিলে। চিম্পল, দুটা চাৰিখন টেবুল আছে, চাৰিটা কনচেপ্ট মনত ৰাখিলে হৈ গ'ল। নেগেশ্যনটো মনত ৰাখিব দৰকাৰ নাই, জাষ্ট উল্টাটো কৈ দিলে হৈ গ'ল। ইমপ্লিকেশ্যন চাবা না। এতিয়া আৰু এক্সট্ৰা নোট এটা চাওঁ। যদি আমাৰ তিনিটা ভেৰিয়েবল থাকে পি কিউ আৰ, তেনেহ'লে কেনেকে লিখিম আমি? 2 কিউব মানে 8, 8ক 2 ডিভাইড কৰিলো 4টা হ'ল, 4 আকৌ 2 ডিভাইড কৰিলো 2টা আহিল।
হলনে 2 ক আকৌ 2 এ ডিভাইড কৰিলো লাষ্টত 1 ইয়াক ডিভাইড কৰি যাবা তেনেহলে আমাৰ কি আহিলে 4টা ট্ৰু বা 4টা ফলছ আহিব এটাত মানে ইয়াত দুটা ট্ৰু দুটা ফলছ আহিব ইয়াত এটা ট্ৰু এটা ফলছ এনেকৈ লিখি যাম সিৰিজত দেখাই দিছো একবাৰ E Q R কি বুলি কৈছিলো আমি 4টা ট্ৰু 4 ট্ৰু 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 ফলছ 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 then 2 2 2 false হয় না 2 2 false false সিরিজত লিখি যাবা হা খেলিমেলি কৰিলে নহব 2 2 false false next এটা এটা আছিলে 2 false 2 false 2 false 2 false এইটো তোমাৰ তিনটা ভেৰিয়েবলৰ ট্ৰুথ টেবল হয় চাৰিটা হলে মানে p q r s যদি থাকি যায় 2 to the power 4 হ'ব 16 হ'ব হয়নে ডিভাইড কৰিবা 8টা বনিব 4টা বনিব 4/2 দুটা বনিব 2/2 এটা বনিব ওকে আজিলৈ হ'ব যদি সেশনটো ভাল পাইছা লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিব তোমালোকৰ বন্ধুবিলাকৰ লগতো বন্ধু বান্ধৱীৰ লগতো শেয়াৰ কৰিবা যাতে তাহাঁতিও চাব পাৰে থ্যাংক ইউ